হাই বন্ধুসকল আপোনালোকক আমাৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ অমৃত বৃক্ষ আন্দোলনত আপোনালোকে ফটো মাৰিবলৈ হ'লে কোনটো জি পি এছ কেমেৰা আপোনালোকে ইউজ কৰিব বা কোনটো জি পি এছ কেমেৰাত আপোনালোকে ফটো মাৰিব লাগিব লোকেশ্যনটো কোনটো কেমেৰাত বেছিকৈ শ্ব' কৰিব বন্ধুসকল আপোনালোকক ভিডিঅ'টোত সেইটোকে দেখাই দিম আপোনালোকে সকলোখিনি জানিলেও কেনেকৈ ফটো মাৰিব লাগিব কোনটো কেমেৰাত ফটো মাৰিব লাগিব সকলো কেমেৰাতে ফটো মাৰিলে নহ'ব বন্ধুসকল আৰু একজেক্ট লোকেশ্যন আপোনালোকৰ ওলাব লাগিব ভিডিঅ'টো শেষলৈকে চাই থাকিব আমি আজি ভিডিঅ'টোত এইটোকে আলোচনা কৰিম শেষলৈকে চাই থাকিব তেতিয়াহে সকলোখিনি কথা বুজি পাব ইয়াৰ কাৰণে বন্ধুসকল আপোনালোকে প্লে' ষ্ট'ৰ ভিজিট কৰিব আপোনালোকৰ মোবাইলৰ প্লে' ষ্ট'ৰ অন কৰিব অন কৰি তাত টাইপ কৰিব জি পি এছ মেপ কেমেৰা বুলি জি পি এছ মেপ কেমেৰা বুলি টাইপ কৰিব লাগে চাৰ্চ কৰিব ছাৰ্চ কৰাৰ পিছত ইয়াত চাৰি নম্বৰত যিটো আহিছে অপশ্যন দেখিছে আপোনালোকে জি পি এছ মেপ কেমেৰা বুলি মই আপোনালোকক চাৰ্চ কৰি দেখাই দিছোঁ এনেকৈ চাৰ্চ কৰিব চাৰ্চ কৰাৰ পিছত এই দেখিছে আপোনালোকে চাৰি নম্বৰত যিটো আহি আহিছে জি পি এছ ফাইভ কেমেৰা বুলি সেইটো আপোনালোকে ইনষ্টল কৰিব মোৰ যিহেতু ইনষ্টল কৰা আছে আপোনালোকে অইন কেমেৰা ইনষ্টল নকৰিব একজেক্ট লোকেশ্যন নেদেখায় বন্ধুসকল এইটো কেমেৰাতহে একজেক্ট লোকেশ্যনটো দেখাব আপোনালোকে তাৰ কাৰণে এই কেমেৰাটো ইনষ্টল কৰি ল'ব কেমেৰা এপছটো এনেকৈ দেখিছে আপোনালোকে ফাইভ ক্ৰ' প্লাছ ডাউনলোড দেখিছে আপোনালোকে ফাইভ ক্ৰ'ৰ মা ফাইভ ক্ৰ'তকৈও বেছি মানুহে ডাউনলোড কৰি থৈছে দেখিলে আপোনালোকে এয়া পঞ্চাছ লাখ মানুহতকৈও বেছি মানুহে ডাউনলোড কৰি থৈছে আৰু ইয়াত এনেকৈ ইনষ্টল কৰাৰ পিছত অ'পেন কৰিব আপোনালোকে ইনষ্টল কৰি ল'ব মোৰ যিহেতু ইনষ্টল কৰা আছে অ'পেন কৰিব অ'পেন কৰাৰ পিছত এনেকৈ পেজখন মুকলি হ'ব বন্ধুসকল দেখিছে ভাৰ্চন ওৱান পইণ্ট ফাইভ পইণ্ট থ্ৰী এনেকৈ এডছ আহিব এডছটো আপোনালোকে ক্ল'জ কৰি ল'ব ক্ল'জ অপশ্যনটোত ক্লিক কৰি দিব এনেকৈ কেমেৰাটো অ'পেন হৈ যাব আৰু তলত দেখিছে আপোনালোকে লোকেশ্যনটো ওলাই যাব সকলোখিনি এড্ৰেছ আপোনালোকৰ পিনক'ড এড্ৰেছ সকলোখিনি ওলাই যাব আপোনালোকৰ যিটো লোকেশ্যন হয় একজেক্ট লোকেশ্যন ওলাই যাব আৰু তাৰ কাৰণে আপোনালোকে খালী ডাটাটো অন কৰি ল'ব বন্ধুসকল ডাটাটো অফ নকৰিব এনেকৈ ডাটাটো অন কৰি ল'ব ইয়াত দেখিছে আপোনালোকে এনেকৈ আপোনালোকে ফটোখন ক্লিক কৰিব ফটোখন ক্লিক কৰাৰ পিছত লোকেশ্যনটো তলত শ্ব' কৰিব আৰু ডাটাটো অন কৰি ল'ব সেইটো পাহৰি নাযাব বন্ধুসকল এনেকৈ আৰু পুলিটো বহিয়েই মাৰিব পুলিটো ধৰি ল'ব ৰৈ থকাৰ সময়ত যিহেতু ফটোখন মাৰিব লাগিব সেয়া চাওক বন্ধুসকল এনেকৈ ফটোখন ওলাই যাব মৰাৰ পাছত ইয়াত তলত লোকেশ্যনটো আহি যাব এইখন ফটোৱে আপোনালোকে অমৃত বৃক্ষ আন্দোলনৰ এপছত গৈ পেলাই আপলোড কৰিব লাগিব আকৌ এবাৰ দেখাই দিছোঁ বন্ধুসকল এনেকৈ আপোনালোকে কেমেৰাটো অন কৰি ল'ব অকণমান ৱেইট কৰিব লগালগ মাৰি নিদিব লোকেশ্যনটো নহ'লে একজেক্ট লোকেশ্যন যেতিয়া আহিব তেতিয়াহে মাৰিব মই নে ব্লেক বেনাৰ এখনত মাৰি দেখুৱাইছোঁ আপোনালোকক ব্লেক স্ক্ৰীণ এখনত মাৰি দেখুৱাইছোঁ আপোনালোকে গছপুলি মাৰিব বন্ধুসকল মই নে ব্লেক স্ক্ৰীণ এখনত আপোনালোকক এনে মাৰি দেখুৱাইছোঁ আৰু আপোনালোকে পুলিটো ধৰি মাৰিব ৰোৱা সময়ত ফটোখন মাৰিব বহি পেলাই মাৰিব যাতে পুলিটো ধৰি থাকে আৰু ফটোখন যাতে সম্পূৰ্ণ হয় সম্পূৰ্ণ ফটোখন মাৰিব ধুনীয়াকৈ এনেকৈ ইয়াৰ চাওক কমোৱাৰ পিছত এনেকৈ লোকেশ্যনটো ওলাই যাব গতিকে বন্ধুসকল ভিডিঅ'টো যিমানে আছিলে আপোনালোকে দেখিলে কেনেকৈ জি পি এছ কেমেৰাত ফটো মাৰিব কোনটো জি পি এছ কেমেৰাত ডাউনলোড কৰিব আৰু ওপৰত যে আপোনালোকে দেখি আছে ডাইৰেক্ট ৰেল টাইম স্পীড ডিষ্টেঞ্চ স্পীড এলাৰ্ট সেইটো আপোনালোকে কাট কৰি ল'ব পুৰণ সিনডাল যে দেখিছে আপোনালোকে পুৰণ চিন্তালত কাট কৰিব পুৰণ চিন্তালত ক্লিক কৰি দিলে কাট হৈ যাব কাট খাই যাব এনেক কৰি লব গতিকে ভিডিওট আপোনালোকে নিশ্চয় বুজি পালে কেনকে ফটো মাৰিব লোকেশ্যনটো আহিবই লাগিব জি পি এছ কেমেৰাত ফটো মাৰিহে আপোনালোকে আপলোড কৰিব পাৰিব গতিকে ভিডিঅটো লাইক কৰিব ভিডিঅটো শেয়ার কৰিব যাতে সকলোৱে গম পায় আৰু এনেকুৱা ধৰণৰ বিভিন্ন আপডেটবোৰ আগতীয়াকৈ পাই থাকিবলৈ আমাৰ ইউটিউব চেনেলটো সাবস্ক্রাইব কৰি লব ধন্যবাদ